আৰু ইমান মোৰ লব নোৱাৰে সকলোকে নমস্কাৰ জনাইছো আৰু আজি লাইভ আহিলো লাইভ হোৱাৰ এটা কাৰণ আছে ভাবিলো আপোনালোকক জনাও বুলি কাকো পোৱা নাই তেনেকে অলপ দিনৰ আগতে মই আপডেট এটা দিছিলোঁ যে এখন নতুন ধাৰাবাহিক মেগা চিৰিয়েল ৰং চেনেলত সকলোৰে চিনাকি খুবেই জনপ্ৰিয় এটা চেনেল ৰং চেনেলত আহি আছে এখন নতুন চিৰিয়েল বিধাতা বাপা আহমেদ পৰিচালনাৰে আৰু সকলোৰে আটাইতকৈ মানে সকলোৰে খুবেই আপোন খুবেই জনপ্ৰিয় আইমী বৰুৱা বা আছে আৰু তাৰে বিধাতাৰ মেইন টাইটেল ছং আজি গালোঁ গোৱা হ'ল কমপ্লিট হ'ল আৰু অকণমান আপোনালোকক শুনাই দিব বিচাৰিছোঁ গীতটোত সংগীত কৰিছে ৰেক্স বড়ো আৰু পলাশ গগৈ আৰু লিখিছে গীতাৰ্থ গৰিণীয়ে কম্প'জ কৰিছে আৰু মই কণ্ঠ নিগৰাইছোঁ আৰু আপোনালোকলৈ আগবঢ়াম আৰু দুই এদিনতে গীতটো দুই এদিনতে আপোনালোকলৈ গীতটো আগবঢ়াম আৰু আজি অকণমান শুনাই দিওঁ আপোনালোকে শুনক কেনে পাই জনাব গীতটো শুনক অকণমান শুনি লওক এটা খুব ধুনীয়া মেলডি ছং আমাৰ এতিয়া বিহুৰ বতৰ হৈ আছে বিহুৰ বতৰত এটা মেলডি আগবঢ়াইছোঁ আপোনালোকলৈ কেনেকুৱা পায় আপোনালোকে জনাব গৌৰৱ কুণ্ডু হেল্ল' নয়ন চিৰিং নাইচ থেংক ইউ প্ৰাঞ্জল বৰুৱা নাইচ চং থেংক ইউ নয়ন চিৰিং সুন্দৰ কথা থেংক ইউ ডাইমন ৰাজকোঁৱৰ নিয়ম ধুনীয়া হৈছে বা থেংক ইউ আৰু আশা কৰোঁ আপোনালোকে চিৰিয়েলখন চাব এখন খুব ধুনীয়া আমাৰ মানে তথাকথিত মানে এটা ধুনীয়া কাহিনী লৈ পেলাই কৰা হৈছে এটা খুব ধুনীয়া এটা ধাৰণা লৈ পেলাই আৰু গীতটো কম্প'জ কৰিছে গীতাৰ্থ গিৰিণ গীতাৰ্থ গিৰিণে দুআষাৰ ক'ব আপোনালোকক নমস্কাৰ সকলোৱে গম পাইছেই ইতিমধ্যে মই আগতেও আপডেট দিছোঁ ৰং চেনেলৰ মোৰ
কথা সুরত এখন চাই নম্বৰ সিরিয়াল হব রং চ্যানেলত ন চাই নম্বৰ সিরিয়াল হব প্ৰথম ৰুদ্ৰাগিনী তাৰপিছত নুপুৰ তাৰপিছত পৰিণীতা পৰিণীতাৰ পিছত এইখন আহি আছে বাপ্পা আহমেদাৰ ডাইৰেকশ্যনত বিধাতা চাই নম্বৰ সিরিয়াল মই কৰা লিৰিক্স কম্পোজিশ্যন খুব সৌভাগ্য বুলি ভাবোঁ পোনপ্ৰথমে আৰু ৰং চেনেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ কণ্টিনিউ মই চাৰিখন চিৰিয়েলৰ কাম কৰিবলৈ সুযোগ পাইছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ বাপ্পাদাক বাপ্পা আহমেদাক পলাশ দা আৰু পাপৰি বা ইমান ধুনীয়াকৈ সুন্দৰকৈ কণ্ঠদান কৰিছে তাৰ বাবে গতিকে গীতটিসকলে শুনিব আৰু আমি এইদিন কণ্টিনিউ শ্ব' কৰি থকাৰ কাৰণে মাত চাতবোৰ বহি আছে কোনেও যাতে ভুল নধৰে কথাবিলাক কওঁতে মিলোঁতে টোপনি ক্ষতি সকলোৱে জানেই গতিকে চিৰিয়েলখন চাওক সকলোৱে গীতটি শুনিব বুলি আশা ৰাখিলোঁ মোৰ কথাসুৰ ৰেক্সৰ সংগীত ব্যৱস্থাপনা আৰু পলাশ গগৈৰ সংগীত পৰিচালনা দুয়োজনে মিলি কৰিছে গতিকে আমি আশাবাদী গীতটো সমূহ অসমবাসী ৰাইজে আদৰি লওক চিৰিয়েলখন আদৰি লওক আপোনালোকে আশীৰ্বাদ দিয়ক মৰম দিয়ক আৰু যাতে ভাল ভাল কামি কৰিব পাৰোঁ আপোনালোকৰ বাবে উপহাৰ দিব পাৰোঁ গতিকে ধন্যবাদ এয়া পাপৰি বাবলৈ দিছোঁ সঞ্জীব শৈলেন গগৈ থেংক ইউ মন্টু গগৈ থেংক ইউ সঞ্জীব কৰ থেংক ইউ পলাশ চেতিয়া হাই থেংক ইউ গৌৰৱ কুণ্ডু থেংক ইউ অকণমানি সন্দিকৈ থেংক ইউ জিত চুতীয়া থেংক ইউ সঞ্জীৱ মজাদাৰ থেংক ইউ সকলোকে ধন্যবাদ জনাইছোঁ মন্টু গগৈ থেংক ইউ মন কোচ থেংক ইউ সকলোকে ধন্যবাদ জনাইছোঁ ইমান মৰম কৰাৰ বাবে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰিছে আপোনালোকে আৰু আজি মোৰ আকৌ প্ৰগ্ৰাম আছে পাঠশালাত খুবেই মানে ব্যস্ত হৈ আছোঁ দিনটো প্ৰেক্টিছ আছিলে ৰিহাৰ্চেল আছিলে তাৰপিছত বাহিৰে বাহিৰে আকৌ গানটো গাবলৈ আহিছোঁ সেইকাৰণে ভইচটো মানে অলপ ৰাফ হৈ আছে কি হয় নাজানো আৰু গানটো দুই দিনতে আগবঢ়াম আপোনালোকে লোকৰ মাজলৈ আৰু সকলোৱে যাতে গীতটো খুব মৰমেৰে আঁকোৱালি লয় বুলি মই আশা থাকিল আৰু সকলোলৈকে পুনৰবাৰ ৰঙালী বিহুৰ বহুত বহুত ওলগ জনাইছোঁ আজি মোৰ পাঠশালাৰ পৰা মই লাইভ কৰিম পেজৰ জৰিয়তে মোৰ প্ৰগ্ৰামৰ গতিকে আপোনালোকে যদি বিচাৰে শুনিবলৈ চাবলৈ তাৰ কাৰণে ৱেইট কৰিব থেংক ইউ ছ' মাছ প্ৰফুল্ল পানৱাৰ ভাল ভাল প্ৰণৱ কোঁৱৰ ভাল ভাল তোমাৰ কি খবৰ আশা কৰোঁ তোমাৰো ভাল পংকজ সোণোৱাল কিউট লাগিছে পাই থেংক ইউ থেংক ইউ ছ' মাছ মই অকণমান এনেকৈ গুণগুণাই দিছোঁ কোনে জানে কাৰ কেতিয়া আছে কত কাহিনী কোনে জানে কাৰ জীৱনত মেলে সুখৰ পাতনি আপোনাৰ বাবে কিয় হবাৰে বাৰে লাগি ঈশ্বৰে দিয়া খিনি মই শুনো কেনে কৰি হলো আজি নিজে নিজৰ দুখৰে সমভাগী কোনে জানে কাৰ জীৱনৰ বিধাতাৰ লিখনি কোনে নমচিবাহি বিধাতাৰ লিখনি আমাৰ এই বিধাতাৰ কথা কোনেও নাজানে হয়নে কপালত কাৰ কি আছে কেতিয়া কি হয় বিধাতা কেৱল ভগৱানে জানে
গতিকে সেই আৰু বিধাতা চিৰিয়েলখনৰ নাম বিধাতা আৰু তাৰ ওপৰতে গীতটো লিখা হৈছে আৰু মই যিমানখিনি পাছত পাৰিছোঁ চেষ্টা কৰিছোঁ ভালকৈ গাবৰ কাৰণে এতিয়া বাই বাই সকলোৰ পৰা বিদায় ভাল লাগিলে সকলোৰ লগত কথা পাতি এবাৰ শুনি ভাল লাগিল থেংক ইউ মন্টু গগৈ অভিমানী ভূপেন গগৈ অভিমানী কোনটো গান মই ধৰিব পৰা নাই নহয় অভিমানী আৰু আজি আচলতে মই তেনেকৈ তাৰমানে হেৰি গান গাব পৰাকৈ নাই তেনেকৈ মই ষ্টুডিঅ'তে আছোঁ গতিকে লাইভ গান শুনাবৰ কাৰণে মই অন্য এদিন আহিম লাইভ নিশ্চয় আপোনালোকে ইমান মৰম কৰিছে মোৰ গান মই খুব ভাল পাওঁ আপোনালোকক শুনাবৰ কাৰণে থেংক ইউ সঞ্জীৱ কৰ ৰয় প্ৰগ্ৰাম চলি আছে ভাস্কৰ ভূঞা আজি আছে পাঠশালাত আছে বৰপেটা পাঠশালাত ইয়াত আমি যাওঁৱেই আৰু দেৰিয়ে হৈছে অভিমানী কোনটো গান মই ধৰিব পৰা নাই গৌৰৱ কুণ্ডু ক'ত বা ঘৰটো মই নাজানো নহয় সন্তনু ৰাজকোঁৱৰ মোৰ প্ৰগ্ৰাম আছে ধেমাজিত ছয় তাৰিখে আছে ভেহপৰাত আৰু দহ মে'ত আছে ছয় মে'ত আছে ভেহপৰা আৰু দহ মে'ত আছে ধেমাজি বৰপাতৰীয়া সকলোৱে আহিব ছয় তাৰিখে নোৱাৰিলে দহ তাৰিখে আহিব সকলোৱে অ'কে এতিয়া বাই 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 দিল্লীৰ পৰা তোমাৰ লাইভ চাই আছোঁ ভাল লাগিছে তোমাৰ প্ৰণৱ কোঁৱৰ অ' হো আপুনি দিল্লীত থাকে নেকি থেংক ইউ ইমান দূৰৰ পৰা চাই আছে অ'কে এতিয়া বাই বাই আপোনালোকে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰি আছে মোৰ লাইভটো কাটিবলৈকে মন যোৱা নাই মানে লাইভ কৰি থাকিব ইচ্ছা গৈছে কমেণ্টবোৰ পঢ়ি ভাল লাগিছে চিৰিয়েলটো নাচাওঁ কিন্তু গানটো শুনিব পাৰি ভাল হৈছে আচ্ছা ঠিক আছে চিৰিয়েলখন নাচালেও কোনো কথা নাই কিন্তু মোৰ গানটো শুনিব অঁ আমাৰ যাবলৈ দেৰি হৈছে এতিয়া যাওঁ অ'কে বাই বাই